জনতা কাকো মাধমার পুনর বাড়িব বিদ্যুতর মাসুল শক্তিহীন রাজ্যর শক্তি বিভাগে পুনর্বার সাজু হয়েছে গ্রাহকক রাম টাঙুন দিব রাজহর ঘাটি পুরাবল শক্তি বিভাগে বিদ্যুতর প্রতি ইউনিট বৃদ্ধি করব 79 পয়সাক ইতিমধ্যেই এপিডিসিএলে মাসুল বৃদ্ধি সন্দর্ভত জারি করেছে জাননী অহা মাহৰ পৰা আগন্তুক ফেব্ৰুৱাৰী মাহলৈ অৰ্থাৎ 3 মাহৰ বাবে গ্ৰাহকে বৰ্ধিত হাৰত দিব লাগিব বিদ্যুৎ মাচুল সঘন ৰূপত বিদ্যুৎ মাচুল বৃদ্ধি কৰি এতিয়া অতিষ্ঠ সৰ্বসাধাৰণ ৰাইজ এই বিদ্যুৎ মাচুল সৰ্বসাধাৰণ ৰাইজৰ কাৰণে এটা বিৰাট ডাঙৰ বোজা এই বিদ্যুৎ মাচুল বৃদ্ধিৰ কাৰণে আমাৰ এই সৰ্বসাধাৰণ ৰাইজৰ খুবেই কষ্ট হৈছে বিদ্যুতৰ লুকা ভাকুৰ মাজতে আকৌ মাচুল বৃদ্ধি হোৱাত আক্ষেপ প্ৰকাশ কৰিছে ৰিপুৰ একাংশ গ্ৰাহকে আমাৰ ওপৰত মাধমাৰ দিয়া নিচিনা হৈছে তেখেতসকলে 31 টকাকৈ মান্থলি এটা চাৰ্জ লয় আৰু সেই লুকা ভাকু যিটো হয় ধৰি লওক কেতিয়াবা এঘণ্টা কেতিয়াবা দুঘণ্টা ডেইলি কৰ্টন হয় মান্থলি চাৰ্জৰ পৰা 31 টকাৰ পৰা যিটো কম হৈ যাব লাগে সেইটো কম নকৰে সেইটো একে ক্ষোভ যোৰহাটৰ গ্ৰাহকসকলৰো বিদ্যুৎ এতিয়া ধনী লোকেহে ব্যৱহাৰ কৰিব পৰা পৰ্যায়লৈ গৈছে মন্তব্য একাশ গ্ৰাহক আৰু ক্ষুদ্ৰ ব্যৱসায়ীৰ কোৱা হ'বলৈ গৈ আছেনে বিদ্যুৎটো আচলতে ধনী শ্ৰেণী মানুহে ব্যৱহাৰ কৰিব পাৰিব নেকি তেনেকুৱা এটা পৰ্যায়লৈ তেওঁলোকে লৈ গৈছে মূল্যৰ বৃদ্ধিয়ে যিধৰণে জোৰলা কৰিছে তাৰ সমান্তৰালভাৱে আচলতে বিদ্যুতৰ মাচুলেও আমাক জোৰলা কৰিবলৈ গৈ আছে উল্লেখযোগ্য যে যোৱা আগষ্ট ছেপ্টেম্বৰ মাহতো গোপনে শক্তি বিভাগে অত্যাধিক হাৰত বিদ্যুৎ মাচুল সংগ্ৰহ কৰাক লৈ সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ তাৰ পাছত দুটা মাহৰ অন্তত পুনৰ মাচুল বৃদ্ধিৰ সিদ্ধান্তত ক্ষোভ আম আদমি পাৰ্টিৰো আগষ্ট ছেপ্টেম্বৰ মাহত অত্যাধিক হাৰত দুগুণ তিনিগুণকৈ বিল বৃদ্ধি হ'ল জনতাই প্ৰতিবাদ কৰিলে অসমৰ ৰাইজে প্ৰতিবাদ কৰিলে অসমৰ ৰাইজে প্ৰতিবাদ কৰাৰ পিছত সেই যি বৰ্ধিত যি অন্যায়ভাৱে যি বিল লোৱা হ'ল আমি তাক ঘূৰাই দিবৰ কাৰণে দাবী জনালোঁ কিন্তু আজিলৈকে সেইটো কাম নকৰিলে বিদ্যুৎ মাচুল বৃদ্ধিক লৈ ৰাজ্যত সৃষ্টি হোৱা প্ৰতিক্ৰিয়াৰ পাছতো মন্তব্য দিয়াৰ পৰা পূৰ্বৰ দৰেই আঁতৰি আছে শক্তিমন্ত্ৰী নন্দিতা কাৰ্লোছা নিউজ ডেস্ক ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।